Hey everyone, welcome to our channel Assam Digital Sewa. তো আজি আমি শিকিম কিদৰে আমি সেৱা সেতু পৰ্টেলত ৰেজিষ্টাৰ কৰি দেন লগইন কৰি তাৰ সাৰ্ভিসবোৰ নিজেই নিজৰ দ্বাৰা এপ্লাই কৰিব পাৰি। সো সেৱা সেতু পৰ্টেল বনোৱাৰ মেইন উদ্দেশ্যই আছিল সেইটোৱে যাতে পাব্লিকে নিজেই কোনো ধৰণৰ থাৰ্ড পাৰ্টি বা কোনো দালাল স্পেশালি নোহোৱাকৈ যাতে গভৰ্ণমেণ্ট অফিচৰ কামবোৰ নিজেই স্মুথলি এপ্লাই কৰি চাৰ্টিফিকেটবোৰ পাব পাৰে। So let's move into my screen. So মই স্ক্ৰীনত যেনেকৈ যি কৰিম সেই সেম বস্তুখিনি আপোনালোকে আপোনাৰ ফোনতো কৰিব পাৰে। So স্ক্ৰীনত দেখুওৱা মতে ফাৰ্ষ্ট অফ অল আমি গুগল ক্ৰমত আহিম। গুগল ক্ৰমত আমি সেৱা সেতু যিটো অফিচিয়েল ছাইট হয় দেন আমি সেইটো টাইপ কৰিম। সেইটো টাইপ কৰাৰ লগে লগে আমি যিটো অফিচিয়েল ছাইট সেৱা সেতু আসাম ষ্টেট পৰ্টেল আমি ইয়াতে আহি পাম। দেন ইয়াতে আপোনালোকে টপ ৰাইট কৰ্নাৰত চাব পাৰিব যে লগইন এণ্ড ৰেজিষ্টাৰ আছে। চ' আমি এজ এ চিটিজেন ৰেজিষ্টাৰ কৰিম। তো ফাৰ্ষ্ট অফ অল লগইন কৰাৰ আগতে আমি ৰেজিষ্টাৰ কৰিবই লাগিব। চ' ইয়াতে বেচিকেলি আমি নিউ ইউজাৰ মেৰি পেহচান সেইটো থ্ৰু দি পেলাই চাইন আপ কৰিম। চ' ফাৰ্ষ্ট অফ অল আমি নম্বৰ দিব লাগিব এণ্ড নম্বৰ দি পেলাই OTP জেনেৰেট কৰি OTP ভেলিডেশ্যন কৰাৰ পিছত তাৰপিছতহে আমি বাকী ইনফৰমেশ্যনখিনি প্ৰভাইড কৰিলে সেইটো একচেপ্টেবল হ'ব। তো আমি ফাৰ্ষ্ট অফ অল OTPটো ভেলিডেট কৰিব লাগিব, ভেৰিফাই কৰিব লাগিব। চ' মাই OTP ইজ 464288। চ' ভেৰিফাই হৈ গ'ল। দেন ভেৰিফাই হোৱাৰ পিছত এতিয়া ইয়াতে নাম লাগিব, দেন আমাৰ জেণ্ডাৰ, ডেট অফ বাৰ্থ, যিখিনি নেচেচাৰী এটা পাৰ্চনৰ কাৰণে সেইখিনি ইনফৰমেশ্যন লাগিব। ইমান ঢেৰ ইনফৰমেশ্যন নালাগে টু বি অনেষ্ট। চ' দেন তাৰপিছত আমি এইখিনি দিয়াৰ পিছত ইয়াতে পাছৱৰ্ডটো যিটো ছেট কৰাৰ ক্ৰাইটেৰিয়া আছে তো পাছৱৰ্ডটো অলপ ষ্ট্ৰং হ'ব লাগিব। ইন দ্য চেন্স পাছৱৰ্ডত এলফাবেট কেপিটেল লেটাৰ, লোৱাৰ লেটাৰ, দেন নাম্বাৰ এন তাতে স্পেচিয়েল লেটাৰ থকাটো জৰুৰী হয়। দেন সেইটো কৰাৰ পিছত আমি টাৰ্মছ এণ্ড কণ্ডিশ্যনত কৰি পেলাই দেন আমি ইয়াতে ৰেজিষ্টাৰ কৰিম। অলৰেডি মোৰ ৰেজিষ্টাৰ্ড আছে ইয়াতে, চ' মই সেইকাৰণে ইয়াতে ডিক্লাইন কৰি দিছোঁ। বাকী মই এবাৰ লগইন কৰি পেলাই আপোনালোকক অভাৰভিউ কেনেকুৱা ইণ্টাৰফেচটো হয় হোম স্ক্ৰীনৰ কি সেইটো এবাৰ দেখুৱাই দিছোঁ বাৰু। চ' লগইন কৰাৰ কাৰণে ফাৰ্ষ্ট অফ অল আমি যিটো মেইন সেৱা সেতু পৰ্টেলটো এগেইন আহি গ'লোঁ। তো ইয়াতে আমি ডাইৰেক্ট যিটো লগইন পৰ্টেল আছে আমি লগইন ইয়াতে ক্লিক কৰি ল'ম। চ' লগইন কৰাৰ পিছত ইয়াতে আমি এজ এ চিটিজেন ৰেজিষ্টাৰ কৰিছিলোঁ, তো লগইনো আমি এজ এ চিটিজেনেই কৰিম। চ' তাৰপিছত যিখিনি আমাৰ যিটো ইউজাৰ নেম আমি দিছিলোঁ আৰু যিটো পাছৱৰ্ড দিছিলোঁ, পাছৱৰ্ডটো আৰু ইউজাৰ নেমটো আমি ইয়াতে লাগিব। চ' সেইটোৰ পিছত এগেইন সেইটো টাৰ্মছ অফ ইউজ সেইটো কনচেণ্টটো দিব লাগিব, দেন চাইন ইন কৰিব লাগিব। চ' চাইন ইন কৰাৰ পিছে আমি যিটো ইণ্টাৰফেচটো দেখা পাইছোঁ ইয়াতে বিশেষকৈ যিটো আমাৰ ইয়াতে হোম এবাউট যিকেইটা আছে সেইকেইটা মেইন অবজেক্টিভ ইয়াতে মেইন ফিচাৰ দিছে, আমি সেইকেইটা অকণমান এক্সপ্ল'ৰ কৰি চাওঁ। চ' ইয়াতে গোটেইখিনি আছে। চ' ফাৰ্ষ্ট অফ অল যিটো হোম ইয়াতে নৰ্মেল এইটো হোম স্ক্ৰীণটো হয়। দেন ইয়াতে এবাউটটো আমাৰ কাৰণে দৰকাৰী নহয়, আমাৰ কাৰণে দৰকাৰী হ'ল ছাৰ্ভিচটো। চ' ইয়াতে ছাৰ্ভিচটোত দেখিছে যে ছাৰ্ভিচটোত যিমান ছাৰ্ভিচেছ আছে আপ টু ইয়াতে 91 পেজলৈকে আছে। তো 91 এটা পেজতে 25 এনেকুৱাকৈ এটা ছাৰ্ভিচ আছে। চ' অ'ভাৰঅল মোৰ দেন 200 অৰ 250 আই থিংক ইয়াতকৈ বেছি ছাৰ্ভিচেছ তেওঁলোকে প্ৰভাইড কৰে। এণ্ড ইভেন যদি আমি ডিপাৰ্টমেণ্টৰ থ্ৰু দি পেলাই ফিল্টাৰ কৰি পেলাই যে আমাক পাৰ্টিকুলাৰ ডিপাৰ্টমেণ্টত আমাৰ কিবা চাৰ্টিফিকেশ্যনৰ কাম আছে বা কিবা এপ্লাই কৰিব লাগে, কিবা ফি দিব লাগে, কিবা বিল পে'মেণ্ট কৰিব লাগে, চ' সেই পাৰ্টিকুলাৰ ডিপাৰ্টমেণ্টটো আমি ইয়াৰ থ্ৰু দি পেলাই ছিলেক্ট কৰি ল'ব পাৰোঁ। ছাপ'জ ইয়াতে মই দেখুৱাইছোঁ যে ছাপ'জ আমাক এগ্ৰিকালচাৰ এণ্ড হৰ্টিকালচাৰ ডিপাৰ্টমেণ্টত কিবা এটা বস্তু লাগে। চ' আমি ফাৰ্ষ্ট অফ অল ডিপাৰ্টমেণ্ট সেইটো চুজ কৰি ল'ম, এগ্ৰিকালচাৰ এণ্ড হৰ্টিকালচাৰ। চ' সেইটো কৰাৰ পিছত যেতিয়া আমি এপ্লাই কৰি দিম, চ' গোটেইখিনি ফিল্টাৰ্ড হৈ পেলাই আল্টিমেটলি যিখিনি দৰকাৰী আমাৰ বা সেই এগ্ৰিকালচাৰ এণ্ড হৰ্টিকালচাৰ ৰিলেটেড ফিল্ডৰ বস্তুখিনি আমি ইয়াতে পাই যাম। আৰু ডেছবৰ্ডটো টু বি অনেষ্ট এজ আ নৰ্মেল ইউজাৰৰ কাৰণে ডেছবৰ্ডটো একো ইউজেছ নাই আমাৰ কাৰণে।
বিশেষকৈ ইয়াতে কিমানখিনি ডেটা আছে, কিমানখিনি কাম হ'ল, কিমানখিনি ৰিজেক্ট হ'ল, সেইখিনি শ্ব' কৰাইছে। চ' এইটো লাইক পাব্লিক সেইটো ৰাইট টু ন' এক্টৰ থ্ৰু দি পেলাই কৰাইছে। তাৰপিছত যিটো মেইন ছেকশ্যন হ'ল সেইটো হ'ল মাই একাউণ্ট। চ' সেইটোতো অবভিয়াছলি আমি লগ আউট কৰিব পাৰোঁ। তাৰ বাহিৰে যদি আমি চাওঁ মাই এপ্লিকেশ্যন, চ' মাই এপ্লিকেশ্যনত আমি ক্লিক কৰাৰ লগে লগে ইয়াতে 2-3টামান বস্তু বৰ বেছি ইম্পৰ্টেণ্ট। ছাপ'জ আমি কিবা এটা এপ্লাই কৰিলোঁ, চ' সেইটো আণ্ডাৰ প্ৰচেছ আছে, ডিপ'জিট আছে, সেইটো আমি চাব পাৰোঁ এইটোৰ থ্ৰু দি পেলাই। এণ্ড ছাপ'জ আমি কিবা এটা এপ্লিকেশ্যন এপ্লাই কৰিছোঁ, সেইটো 20 বা 15 ডেজ হৈ গৈছে, তো সেইটো আমি লাষ্ট 30 ডেজত মাৰিলে আহি যাব। মোৰ দেন 30 ডেজ হ'লে আমি 30 to 90 ডেজত মাৰিব লাগিব। ইয়াতে চাই যে মই লাইক PRCৰ কাৰণে এপ্লাই কৰিছিলোঁ। চ' ইয়াতে সেইটো কেনেকৈ গৈছে সেই ট্ৰেক প্ৰচেছটো যদি চাবলগীয়া হয়, সেইটো ইয়াতে আছে। লাইক মোৰ যিটো এপ্লাই কৰিছোঁ সেইটো এতিয়া কোন ডেস্কত আছে, কোন অফিচাৰৰ তাতে আছে, কোন অফিচত আছে, সেইখিনি গোটেইখিনি আমি এক্সেছ কৰিব পাৰোঁ এই সেৱা সেতু পৰ্টেলৰ থ্ৰু দি পেলাই। চ' ইয়াতে চাইছে লাইক মই কেতিয়া এপ্লাই কৰিছিলোঁ, লাইক 25/6/2025ত। দেন এইটো এনেকৈ গৈ পেলাই মোৰ কিবা এটা পাৰ্টিকুলাৰ চাৰ্টিফিকেটৰ কাৰণে মই দিছোঁ, বাট চামহাও সেইটো মানে এপ্লিকেবল নহয়। চ' মই সেইটো এবাৰ যদি মই যাই পেলাই অফিচ এবাৰ ভিজিট কৰোঁ পাৰ্টিকুলাৰ সেইটো ডেস্কত, তো ছল্ভ হৈ যাব। বাট মোৰ কিছুমান প্ৰব্লেমৰ কাৰণে মই যাব পৰা নাই, বাট ষ্টিল বস্তুবোৰ এনেকৈ ফাংচন কৰে ইয়াতে। এণ্ড লাষ্টলি যদি আমি কিবা কমপ্লেইন থাকে আমাৰ, বা কিবা আমি কমপ্লেইন থাকে বা কিবা এপিল থাকে, চ' সেইটো আমি এই ৰেইজ এপিলত আহি পেলাই ইয়াৰ থ্ৰু দি পেলাই আমি সেই বস্তুটো চাব পাৰিম। চ' মেইন বস্তুখিনি সেইটোৱে, মাই এপ্লিকেশ্যন, মাই এপিল এণ্ড ছাৰ্ভিচেছ। এণ্ড ফ'ৰলি ভিডিঅ'টো অলৰেডি বহুত লং হৈ গৈছে। চ' ইন নেক্সট ভিডিঅ' কিছুমান বহুত বেছি ইম্পৰ্টেণ্ট ছাৰ্ভিচ, যিবোৰ কেনেকৈ এপ্লাই কৰে, কেনেকৈ কি কৰে, কিমান সেইটো এপ্লাই ফি হয়, মই যি মেইনকেইটা সেইকেইটা দেখুৱাই দিবলৈ ট্ৰাই কৰিম। আৰু আপোনালোকৰ ফালৰ পৰা কিবা যদি আপোনালোকে এনেকুৱা পাৰ্টিকুলাৰ ছাৰ্ভিচ আছে, সেই ছাৰ্ভিচটো এপ্লাই কৰি আপোনালোকক দেখুৱাই দিব লাগে, প্লিজ লেট আছ ন', আমাক জনাওক। আমি সেইটোৰ ওপৰত অতি সোনকালে, যিমান পাৰোঁ সোনকালে, উইথিন এ 1 or 2 ডে আমি ভিডিঅ' বনাই আপোনালোকৰ আগত লৈ আহিম। চ' ফৰ ডেট থেংক ইউ এণ্ড